নমস্কাৰ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ সকলোৱে ভালে আছা। তোমালোকৰ মাজত আজি এটা নতুন ক্লাছলৈ উপস্থিত হ'লোঁ, যে ক্লাছ ছেভেনৰ ইংলিছ ইউনিট নম্বৰ টু উৰুকা এডভান্সৰ বিষয়ে পঢ়িম। আহক আমালোকে ক্লাছটো আৰম্ভ কৰোঁ। উৰুকা এডভান্স, এই উৰুকাটো হ'ল যে আমাৰ অসমীয়া জাতিৰ যিটো অসমৰ জাতীয় উৎসৱ বিহু। এই বিহুত তিনিটা বিহু থাকে, তাৰ ভিতৰত এটা বিহু হৈছে মাঘ বিহু। এই মাঘ বিহুত এটা ৰাতি আছে যিটো মাঘ বিহুৰ আগদিনা যিটো ৰাতি হয় সেইটো ৰাতিক উৰুকা বুলি কয়। আৰু সেইটো ৰাতিত যে আমি অসমীয়াসকলে পৰম্পৰাগতভাৱে আগৰ পৰাই কিছুমান কাৰ্য বা কিছুমান কাম সেইটো ৰাতিত আমালোকে সম্বৰ্ধনা কৰোঁ। সেই কামবিলাকে কি বুলি কোৱা হয়, এডভেঞ্চাৰ। সেই কামবিলাক সাধাৰণতে কি থাকে, দুঃসাহসিক বা অতি ভয়ংকৰ থাকে। বুজিলা তোমালোকে উৰুকা আৰু এডভেঞ্চাৰ মানে? যে উৰুকাটো হ'ল যে মাঘ বিহুৰ আগদিনা ৰাতিক উৰুকা বুলি কয় আৰু এডভেঞ্চাৰ। আৰু সেই উৰুকা ৰাতিত যিবিলাক কাম আমি কৰোঁ এইবিলাকক এডভেঞ্চাৰ বুলি কোৱা হয়। ইয়াত কি দিছে চোৱা তোমালোকে, দ্য ৱাৰ্ড এডভেঞ্চাৰ মিনছ, এডভেঞ্চাৰ অৰ্থ হ'ল যে আন ইউজুৱেল, মানে সাধাৰণতে নকৰা কাম বা সচৰাচৰ নকৰা কাম। এন এক্সাইটিং এক্সপিৰিয়েঞ্চ, মানে আমাৰ উত্তেজিতমূলক অভিজ্ঞতা। এইটোৰ পৰা এইটো বুজা যায় যে সেই উৰুকা ৰাতিত যিবিলাক কাম কৰা হয় সেইটো দুঃসাহসিক কাজ, যিবিলাক কাম সাধাৰণতে মানুহে নকৰে। বুজিলা তোমালোকে এইখিনি, যে এডভান্সৰ মিনিং হ'ল যে দুঃসাহসিক কাৰ্য বা আমি সাধাৰণতে নকৰা কাম। তাৰপিছত কি দিছে, যে লুক এট দ্য পিকচাৰ বিলো, তোমালোকক সেই পিকচাৰখন চাবলৈ দিছে যে এই পিকচাৰত কি ল'ৰাকেইটাই কি কাম কৰি আছে। মই আগতে ক'লোঁ যে উৰুকা ৰাতিত কিছুমান কাম থাকে, সেই কামবিলাক আমি সকলোৱে কৰোঁ, আগৰ পৰাই মানুহবিলাকে কি কৰি আহিছে এইবিলাক কৰি আহিছে। তাৰপিছত চোৱা ইয়াত কি কৈছে, হেভ ইউ ইভাৰ এক্সপিৰিয়েঞ্চড এ নাইটলি এডভেঞ্চাৰ লাইক দিছ, তোমালোকেও ইয়াত ইয়াৰ আগত এনেকুৱা কাম কৰিছে নে, ইয়াৰ এনেকুৱা অভিজ্ঞতা আছেনে? যদি আছে কি কৰিছে, শ্বেয়াৰ উইথ ইউৰ ক্লাছমেট হোৱাট কাইণ্ড অফ এন এডভেঞ্চাৰ ইউ হেড। যদি কৰিছা, যদি এইবিলাক আগত উৰুকা ৰাতি তেনেকুৱা দুঃসাহসিক কাৰ্য কৰিছা, তেনেহ'লে তোমাৰ বন্ধুবৰ্গৰ লগত কি কৰিব দিছে, আলোচনা কৰিব দিছে। তাৰপিছত কৈছে, নাও ৰিড হোৱাট হেপেন টু মোহন এণ্ড হিজ ফ্ৰেণ্ড ওৱান নাইট। যে এইটো চেপ্টাৰত কি আছে, এজন কেইটামান ল'ৰা আছে, তাৰ ভিতৰত মোহন আছে, আৰু সেই মোহন আৰু তেওঁৰ বন্ধুবৰ্গই সেই উৰুকা ৰাতিত কি কি এডভেঞ্চাৰ কৰিছিল বা কি কি কাম কৰিছিল, ইয়াৰ বিষয়ে তলত আমি পঢ়িম। ইয়াত কি দিছে, মহেন্দ্ৰ লাভিংলি কল্ড মোহন বাই হিজ ফ্ৰেণ্ড। যে মহেন্দ্ৰক তাৰ আগত এটা কথা যে আমি এইটো পঢ়িম, আৰু ইয়াত যিবিলাক হাৰ্ড ৱাৰ্ড আছে বা ৱাৰ্ড মিনিং, আমি ৱাৰ্ড মিনিংবিলাক ভালকৈ জানিম, আৰু এইটো ইংলিছ আৰু এছামিছ আমি অনুবাদ কৰি যাম। তোমালোকেও আশা কৰোঁ তোমালোকে ভালকৈ পঢ়িবা আৰু বুজিবলৈ চেষ্টা কৰিবা, যত্ন কৰিবা। ইয়াত কি দিছে, যে মহেন্দ্ৰ লাভিংলি কল্ড, ইয়াত যে লাভিংলি ৱাৰ্ডটো আছে এইটোৰ মিনিং হ'ল অতি মৰমেৰে। কল্ড মানে মাতা, যে মহেন্দ্ৰক অতি মৰমেৰে মাতিছিল, কি বুলি মাতিছিল, মহেন বাই হিজ ফ্ৰেণ্ড, তেওঁৰ বন্ধুবৰ্গই তেওঁক কি কৰিছিল, অতি মৰমেৰে মহেন বুলি মাতিছিল। ইজ টলকেটিভ, আৰু এই মহেন কি আছিল, অতি কথা চহকী, মানে বহুত কথা কোৱা মানুহ আছিল। এণ্ড ৰেষ্টলেছ, মানে ৰেষ্টলেছৰ ৱাৰ্ডটোৰ মিনিং হ'ল যে চঞ্চল বা মানে জিৰণি নোহোৱা, মানে ৰেষ্ট মানে জিৰণি, কিন্তু লেজ মানে জিৰণি হয়, সদায় তেওঁ কামৰ প্ৰতি কি হৈছিল, তেওঁ ভাল পাইছিল। এণ্ড অলৱেজ চেয়াৰফুল, আৰু চেয়াৰফুল ৱাৰ্ডটোৰ মিনিং হ'ল সদায় তেওঁ কি হৈছিল, আনন্দত থাকিছিল। দ্য অন দ্য ইভ
of the Assamese harvest festival mag bihu this year je ki koise je ei bilu kiya ahomiya jitu jati harvest mane amar festival jitu hoy hossho hossho bua utsob je mag bihu jitu hoy etu hoy hossho subua utsob harvest festival mane hossho subua utsob ei bosorot hobo His friends Sanju, Nandu, Rinku and Rumon visited him. Aru teor jitu bondhu asil kejon je Sumon, Nandu, Rinku aru Rumon teor ghorot ki hoisil ahisil visited mane bhomon korisil. Bujila choto choti okol visited mane bhomon kora ba visit kora. It was the Urga night. Je he dina khon ki asil Urga rati asil. তার পিছত চোৱা যে দে প্ৰপ'জ ডেট মোহন শুড লিড দেম ইন এন উৰুকা এডভেঞ্চাৰ আৰু তেওঁৰ বন্ধুবৰ্গই কি কৰিলে মোহনক প্ৰস্তাৱ এখন দিলে কি প্ৰস্তাৱ দিলে যে উৰুকা যিটো এডভেঞ্চাৰ হ'ব উৰুকা নাইট সেই ৰাতিৰ যিটো দুহায় কাম হ'ব সেই কামবিলাকৰ নেতৃত্ব প্ৰদান কৰিব মোহনে প্ৰপ'জ মানে প্ৰস্তাৱ দিয়া লিড মানে নেতৃত্ব দিয়া মোহন জাম্পড আপ এক্সাইটলি মানে অতি উত্তেজিতভাবে এণ্ড লুক হিজ এট হিজ ফ্ৰেণ্ড উইথ এন ইয়াৰ অফ অথৰিটি আৰু তেওঁ জপুৱাই আনন্দত উত্তেজিত হ'ল আৰু তেওঁৰ বন্ধুবৰ্গলৈ চালে হি ৱাজ ৰেডি ফৰ এনি এডভেঞ্চাৰ আৰু তেওঁ যিকোনো কাম সেই উৰুকাৰাতে যিকোনো কাম কৰিবলৈ সাজু মানে ৰেডি মানে কি সাজু হোৱা বুজিলা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তাৰপিছত চোৱা যে সঞ্জু সেই তেওঁলোকৰ যিটো যিবিলাক বন্ধু আছিল বন্ধুবৰ্গৰ ভিতৰত সঞ্জু কি আছিল দ্য ইল্ডেষ্ট এমং দেম আৰু সকলোৰ ভিতৰত জ্যেষ্ঠ বা ডাঙৰ আছিল সঞ্জু এই সঞ্জুই কি ক'লে ছেইড এণ্ড এক্সাইটেড ভয়েচ তেওঁ সঞ্জুই অতি উত্তেজিতভাৱে ক'লে উই উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ ফাষ্টিং হাউচ আৰু সঞ্জুই কি ক'লে আমি সকলোৱে মিলি যিটো উৰুকা ৰাতি আছে সেই উৰুকা ৰাতিত একেলগে সময় অতিবাহিত কৰিম বা সময় কটাম ক'ত কটাম ভেলাঘৰত এই ভেলাঘৰটো কি যে এই উৰুকা ৰাতিত সকলোৱে কি কৰে এসাঁজ খাবলৈ কি হয় বাঘ খেৰ আদিৰে এখন ঘৰ বান্ধি লোৱা হয় তাত সকলোৱে মিলি কি হয় ৰাতি এসাঁজ খায় আৰু সঞ্জয় কি ক'লে যে এই ভেলাঘৰত আমি সকলোৱে সেই উৰুকা ৰাতিত সময় কি কৰিম কটাম স্পেন মানে কটোৱা সময় কটোৱা হোৱেন এভৰি ওৱান ইজ স্লিপ উই উইল গ' এণ্ড পিক ভেজিটেবল এণ্ড হেভ আনাডাৰ ফেষ্ট টুমৰ' আৰু যেতিয়া হোৱেন মানে যেতিয়া সকলোৱে কি হৈ যাব কি টোপনিত যাব তেতিয়া আমালোকে গৈ পেলাই কি কৰিম আনৰ খেতিৰ পৰা কি কৰিম শাক পাচলি তুলি আনি আমি ৰান্ধি বাঢ়ি সেই ভেলাঘৰত এসাঁজ খাম বুজিলা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি প্ৰথমৰ পৰা কি ক'লোঁ যে আমাৰ উৰুকা এডভেঞ্চাৰ মেন উৰুকা মানে হ'ল সেই আমাৰ মাঘ বিহুৰ যিটো সচ্চুপ উৎসৱ বিহু আছে মাঘ বিহু সেই মাঘ বিহুৰ আগদিনা যিটো ৰাতি হয় এইটোক উৰুকা বুলি কোৱা হয় আৰু এডভেঞ্চাৰ মানে হ'ল দুঃসাহসিক কাৰ্য বা আমি কেতিয়াও কল্পনা কৰিব নোৱাৰা কাম বা আমি নভবা কাম বা সাধাৰণতে নোহোৱা কাম আৰু এইটো চেপ্টাৰত কি হৈছে যে মোহন আছে আৰু তেওঁৰ চাৰিজন বন্ধুবৰ্গই কি কৰিছে সেই উৰুকা ৰাতিত কেনেকুৱা কাম কৰিব লাগে কি কৰিব লাগে সেইটো বিষয়ে তেওঁলোকে ডিছকাছ কৰিছে তোমালোকে এইটো ভালকৈ চাবা আৰু পঢ়িবলৈ চেষ্টা কৰিবা কিবা প্ৰথমতে কি কৰিবা যে ইংৰাজীটো পঢ়িবা তাৰপিছত ইয়াৰ অসমীয়া মিনিংবিলাক পঢ়িবা মই প্ৰথমতে কি কৈছিলোঁ যে ইংৰাজী পঢ়ি দিছোঁ তাৰপিছত অসমীয়া যিটো অনুবাদ আমি কি কৰিছোঁ গাই দিছোঁ আশা কৰোঁ সকলোৱে বুজি পালা যদি কিবা অসুবিধা থাকে মোৰ হোৱাটছআপ নম্বৰত মেছেজ দিবা বা মোক কল কৰিলে হ'ব যে ছাৰ এইখিনি বুজা নাই আকৌ বুজাই দিব লাগে আমি বুজাই দিম হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল তেনেহ'লে আজি ইমানতে আমি কি কৰোঁ শেষ করে দিও ধন্যবাদ।